গৈছিল। যোৱাকালি গৈছিলোঁ মই মোৰ মাহীৰ ঘৰলৈ, শিমলুগুৰিত থকা মোৰ মাহী ঘৰলৈ, আৰু মাহীৰ ল'ৰাটোৰ কালি বাৰ্থডে আছিলে। ব'লকচোন যাওঁ, আজি বাৰ্থডেটো কি কৰিলোঁ মই কিন্তু ভিডিঅ' কৰি থাকোঁতে নিজে ওলাম নহ'ব। চাওকচোন বাৰু, লাহেকৈ মানুহবোৰ অহা বাঢ়িছে। অৱশ্যে দিনৰ পৰাই বহুত মানুহ হৈছিলে, মই প্ৰায় দুটা তিনিটা মানেই বাজিছিলে চাগে, টাইমটো চাবলৈ দিব নহয়। গৈ আছোঁ, মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিবা, মই লিংকটো দি দিম। চুমি বাইদেউ ওলাইছে মোৰ পাছে পাছে মোক কৈছে, আৰু এয়াই বাৰ্থডে বয় আৰু বাৰ্থডে বয় মানে মোৰ আলহী দুলহীয়ে ভৰি আছিলে গোটেই ঘৰখন, ভালকৈ ভিডিঅ' ল'ব নোৱাৰিলোঁ। সুমন কিবা ক'বা, এই হালি এ হালি এইফালে আমাৰ এনা এনিটাইম ঘূৰি ভাল পায় আৰু স্বস্তি, এনিটাইম কেটকেটাই থাকে মানুহ। আৰু এয়া মোৰ এজনী আমাৰ মামী, হাই কৈ দিয়া আকৌ মামী। অৱশ্যে মোৰ চাৰিজনী, ডাঙৰজনী এইগৰাকী। এয়া গৈ আছোঁ ভিতৰলৈ, কাক দেখোঁ কাক দেখোঁ, এতিয়া লগ পাম মহাক। এয়া চুমি বাপেক মানে মহা, সবিতা মামী, হাৰিছে, হাৰিবলৈ মন নাই, কাপোৰ বেয়া হয় বুলি তথাপিতো হাৰিছে আৰু, উপায় নাই। কি কৈছা, তই ভাত খাই লৈ যা, লওঁ দে আহা, হয় নাই মোবাইল ল'ম। এয়া আমাৰ অয়ন হয় আৰু লাইচেং এনাই হতে, ইহঁতক উমলাই থাকোঁতে মই দুকপিমান ফটো মাৰি লৈছিলোঁ। ইমানেই খটাখুৰ দুইটা, ইটোৱে সিটোক বস্তু নিদিয়ে আৰু দুইটাকে একেখন গাড়ীয়ে লাগে। জে চি বি বুলিলে দুইটা বলীয়া হৈ যায় আৰু দুইটাকে একেখন গাড়ীয়ে লাগে, মানে কি ক'ম, কেনেকৈ যে সেই মুহূৰ্তত সিহঁতক ৰখাইছিলোঁ নহয়। সিহঁতৰ লগতে বহুত সময় খেলিলোঁ। তাৰপিছত চাওঁ হওকচোন অয়নে কেক কটা মুহূৰ্তখিনি, এইখিনি ভিডিঅ' মই কৰিবলৈ নহ'ল, মই আহি পোৱাৰ আগতেই কৰা হৈছিলে। অনাগত ভালদৰে জীৱনটোত আগবাঢ়ি যাব পাৰে, তাক আশীৰ্বাদ কৰিব আৰু ভিডিঅ'টো পঠিয়াই দিছে। আপোনালোকে লাগিলে শ্বেয়াৰ কৰিব আৰু দবাই দিব। মমিদাল নুনুমালে
Yeah.